সকল ভালে আছে। এইকেইদিন মই ভিডিঅ' দিবলৈ পৰা নাছিলোঁ কাৰণ স্কুল বহিছে আৰু স্কুলত প্ৰজেক্টো দিছে, সেইকাৰণে লগে লগে মোক টিউশ্যনটো লগাই দিলে আৰু টিউশ্যনত বিজি আছিলোঁ। এতিয়া লগে লগে টিউশ্যন কৈ ডাইৰেক্ট দৈ ঢাপৰি এতিয়া ডাইৰেক্ট আপোনালোকৰ ওচৰলৈ আহিছোঁ। সেইকাৰণে মনটো বেয়া লাগি আছিলে কাৰণ আপোনালোকৰ ওচৰলৈ আহিব পৰা নাছিলোঁ, এমাহে ধৰি মই ভিডিঅ' দিব পৰাই নাছিলোঁ। সেইকাৰণে মই আজি আপোনালোকৰ ওচৰলৈ আহিলোঁ আৰু ববুহঁতে মাজতে শ্বিলং গৈও আহিলে, এসপ্তাহ থাকিলে আৰু ভিডিঅ' বনাইছে। আপোনালোকে সকলোৱে চাব আৰু দেৱালী আহি আছে, দেৱালীৰ লগতে ৰাসো আহি আছে, সেইকাৰণে আপোনালোক সকলোকে শুভেচ্ছা কৰিলোঁ। দীপাৱলী আৰু বোম কোনে কোনে ফুটাই ভাল পায় আপোনালোকে সকলোৱে কমেণ্ট কৰিব। আৰু কি ক'ম আৰু, বৌ ভিতৰতে আছে, ভিতৰত কিবা ভাত বনাই আছে, মই সেইকাৰণে মোবাইলটো লগে লগে দৌৰি ঢাকৰি একেবাৰে আপোনালোকৰ ওচৰলৈ আহিলোঁ আৰু ভিডিঅ'টো দিবই পৰা নাছিলোঁ। সেইকাৰণে আৰু লগ আহি আছে দিৱালী বোম ফুটো। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। এতিয়ালৈ বাই বাই। নতুন আপোনালোকৰ ওচৰলৈ ভিডিঅ' ওলাই আহি আছে।